নমস্কাৰ আচাৰ বাইদেউসকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে বিহুৰ দুটা উপহাৰ হয় আচাৰ বাইদেউসকল আপোনালোকে ঠিকেই শুনিছে যাৰ ফলত চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে যথেষ্ট পৰিমাণে উপকৃত হ'ব আৰু আপোনালোকৰ দৰমহাও বৃদ্ধি পাব হয় ছাৰ বাইদেউসকল কিয়নো জানুৱাৰী মাহৰ পৰা আপোনালোকৰ প্ৰথম ভাল খবৰটো হ'ল যে আপোনালোকৰ প্ৰৱৰ্তি দিয়ে আপোনাৰ পঞ্চাছ শতাংশ হৈছেগৈ কিয়নো অল ইণ্ডিয়া গুডমৰ প্ৰাইচ ইণ্ডেক্সে প্ৰকাশ কৰা তেওঁলোকৰ শেহতীয়া শুশতাংশৰ ভিত্তিত আপোনালোকৰ বছৰত দুবাৰ দিয়ে বৃদ্ধি পায় সেয়া সপ্তম দৰমহা আয় অনুসৰিহে আপোনালোকে অৱগত যাৰ ফলত আপোনালোকে যি দিয়ে বৰ্তমান চিৰালি শতাংশকৈ লাভ কৰি আছে আৰু তাৰ ঠাইত চাৰি শতাংশ বৃদ্ধি হৈ সেয়া আপোনাৰ পোনে পোনে পঞ্চাছ শতাংশ হৈছেগৈ যাৰ ফলত আপোনালোকৰ পৰৱৰ্তী আকৌ তিনি শতাংশ আপোনাৰ এপ্ৰিল মাহত বৃদ্ধি পাব আৰু আপোনালোকে আকৌ তিনি মাহৰ এৰিয়াৰ পাপুলেশ্যন কম হ'ব এয়া নিশ্চয় ভাল খবৰ আনহাতে দ্বিতীয়টো ভাল খবৰ হ'ল এয়া চাওক একত্ৰিছ জানুৱাৰীৰ পৰা ন ফেব্ৰুৱাৰীলৈকে বাজেট অধিৱেশন হ'ব আৰু এই কেন্দ্ৰীয় চৰকাৰৰ বাজেট অধিৱেশনত আপোনালোকৰ অষ্টম দৰমা আয়োগৰ সেই কমিটিখনৰ লগতে আপোনাৰ ফিটমেণ্ট ফেক্টৰ তিনি হাজাৰ টকাক কৰাক লৈ আপোনাৰ ওঠৰ মাহৰ কৰোণা সময়ৰ বকেয়াৰ ওপৰত ভাল সিদ্ধান্ত ল'ব বুলি আপোনাৰ বিশেষ সূত্ৰ যোগে আমি জানিব পাৰিছোঁ আৰু সেয়া বাতৰি কাকতত প্ৰকাশ পোৱাত যাতে আপোনালোকে সেয়া সহজতে মানি ল'ব পাৰে তাৰ বাবে আমি এয়া বাতৰি কাকতৰ স্ক্ৰীণশ্বটটো দি দিছোঁ সেয়েহে ভিডিঅ'টোত নিশ্চয় লাইক দিব আনহাতে অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনৰসকলৰ সৈতে জড়িত প্ৰতিটো সেইটো অসমৰ তথ্য সহকাৰ পাবলৈ আপোনালোকৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাব বাবে ধন্যবাদ